ओंखारनि दिमु सान्थिफोराव बे दुखुनांगौ जाब्रबथाया जायो। आरो किबा थासिन थामथासे गरोबा हेतु কৰি আছিলে ৰেল দলং ৰেল আলিখন নোহোৱাৰ দিনৰে পৰা আছে। তেওঁলোকে ক'ত যাব, সেইটো যদি বন্ধ কৰি দিয়ে তেওঁলোক ক'ত যাব, গতিকে ক্ৰছিং দিয়াৰ ব্যৱস্থা কৰিব লাগে, সেইকাৰণে এক্সিডেণ্ট হৈছে। ৰেল বিভাগক ক'ব খুজিছোঁ কি ইয়াতে কেইবাবাৰো তেনেকুৱা ধৰণৰ এক্সিডেণ্ট হৈয়ে থাকে, ইয়াত এটা ক্ৰছিং দিব লাগে, যিটো ক্ৰছিঙৰ জৰিয়তে মানুহ অহা যোৱা কৰিব পৰাকৈ ক্ৰছিঙৰ ব্যৱস্থা কৰিব লাগে, নহ'লে এনেকুৱা এক্সিডেণ্টটো চলি থাকিব, মানুহটো ইয়াৰ পৰা বেলেগ জেগাত যাব নোৱাৰে, থাকিবই লাগিব, যিহেতু অহা যোৱা কৰিবই লাগিব, অহা যোৱা কৰিলেতো এক্সিডেণ্টটো হৈয়ে থাকিব, গতিকে ক্ৰছিং দিব লাগে। একমাত্ৰ পথ এইখন এইটোৱে হয়, ইয়াত বহুত মানুহ অহা যোৱা হয়, গতিকে একমাত্ৰ পথ, গতিকে ইয়াত ক্ৰছিঙৰ ব্যৱস্থা কৰি দিব লাগে।